নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 21 ছেপ্টেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। প্ৰথমৰ আৰ্টিকলটো আছে, এইটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ পৰা ইম্পৰ্টেণ্ট হয়। মই আজি গাটো বেয়া, গতিকে আমি অকণমান আপোনালোকে মোক ক্ষমা কৰিব দেই, মাতটো মোৰ অলপ কমকৈ ওলাইছে। হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ চাউদি পাকিস্তান পেক্ট। গতিকে আমি কি দেখিছোঁ যে চাউদি আৰবে পাকিস্তানৰ মাজত এখন ডিল হৈছে যে কোনোবা কাণ্ট্ৰিয়ে যদি চাউদি আৰবিয়াক এটেক কৰে তেতিয়াহ'লে সেইটো ইনডাইৰেক্টলি পাকিস্তানৰ ওপৰত এটেক কৰাৰ নিচিনা। এইটো আপুনি 19th century যিটো লৰ্ড ৱেলেছলিৰ ছাবচিডেৰী এলায়েন্স আছিলে সেইটোৰ নিচিনা বুলি ভাবিব পাৰে। বুজি পাইছেনে? যে চাউদি আৰবিয়াৰ ওপৰত যদি এতিয়া ইজৰাইলে এটেক কৰে তেতিয়া পাকিস্তানে ইজৰাইলৰ ওপৰত হামলা কৰিব। মানে ইট ইজ লাইক এন এটেক অন পাকিস্তান ইফ এনি এনিমি এটেকছ অন চাউদি আৰবিয়া। এতিয়া পাকিস্তানৰ ওচৰত কি আছে? পাকিস্তানৰ ওচৰত নিউক্স আছে। মানে এতিয়া চাউদি আৰবিয়াৰ ওচৰতো নিউক্স থকা নিচিনা। বুজি পাইছেনে? গতিকে চাউদি আৰবিয়া ইন ভাৰ্চু ইনডাইৰেক্টলি এ নিউক্লিয়াৰ কাণ্ট্ৰি হৈ গৈছে। গতিকে এইটোক আমি কি বুলি ক'ম? এইটোক আমি ক'ম যে নিউক্লিয়াৰ প্ৰলিফাৰেশ্যন হৈছে। নিউক্লিয়াৰ প্ৰলিফাৰেশ্যন মানে হৈছে যে হৰাইজেণ্টেল প্ৰলিফাৰেশ্যন হৈছে। এইটো হৰাইজেণ্টেল মানে হৈছে যে মেনি কাণ্ট্ৰিজ are now acquiring nuclear energy as a destructive tool বা weapon। বুজি পাইছেনে? আৰু এটা আছে, এইটো হৰাইজেণ্টেল বুলি কয়, হৰাইজেণ্টেল প্ৰলিফাৰেশ্যন আছে। আগতে ধৰি লওক চাউদি আৰবিয়া ইয়াত নাছিলে। চাউদি আৰবিয়া ইজ এ নন নিউক্লিয়াৰ ষ্টেট বা কাণ্ট্ৰি আছিলে, কিন্তু এতিয়া ইনডাইৰেক্টলি চাউদি আৰবিয়া হেজ ইনকৰ্পৰেটেড ইন টু দিছ লিষ্ট। মানে এইটো হৰাইজেণ্টেল কি হ'ল? প্ৰলিফাৰেশ্যন হ'ল। প্ৰলিফাৰেশ্যন মানে এক্সপানশ্যন বা সম্প্ৰসাৰণ হয়। বুজি পাইছেনে? আৰু এটা আছে যে ভাৰ্টিকেল প্ৰলিফাৰেশ্যন। ভাৰ্টিকেল প্ৰলিফাৰেশ্যনে মানে হৈছে আপোনাৰ ওচৰত নিউক্লিয়াৰ বোলে, আপোনাৰ ওচৰত অকল মিছাইল আছিলে যিটো আপুনি এয়াৰ ফ'ৰ্চৰ থ্ৰুৱেদি কি কৰিব পাৰে? লঞ্চ কৰিব পাৰে। এতিয়া সেইটো আপুনি আপগ্ৰেডেড কৰিছে যে সেইটো আপুনি বাই লেণ্ডো এটেক কৰিব পাৰে। আপুনি সেইটো আৰু অলপ মানে এইটো ইম্প্ৰভাইজ কৰিছে বাই চি বা নেভি থ্ৰুদিও সেই নিউক্লিয়াৰ যিটো ৱেপন আছে সেইটো লঞ্চ কৰিব পাৰে, বা আপুনি নাম্বাৰ অফ নিউক্লিয়াৰ ৱেপনছ আপুনি বঢ়াই দিছে। বুজি পাইছেনে? গতিকে সেইটোক কি বুলি ক'ম? আমি ভাৰ্টিকেল প্ৰলিফাৰেশ্যন বুলি ক'ম। যে এখন দেশ যিখন দেশৰ ওচৰত নিউক্লিয়াৰ এনাৰ্জি আছিলে, যেনেবা ইণ্ডিয়াই নিজৰ নিউক্লিয়াৰ এনাৰ্জি আৰ্চেনেলটো বঢ়াই গৈ আছে, সেইটোক আমি কি বুলি ক'ম? ভাৰ্টিকেল প্ৰলিফাৰেশ্যন। আৰু নতুন কাণ্ট্ৰিয়ে নিউক্লিয়াৰ এনাৰ্জিটোত এজ এ ডেষ্ট্ৰাকটিভ টুল হিচাপে আজিৰ দিনত একুৱায়াৰ কৰিছে, সেইটোক আমি কি বুলি ক'ম? হৰাইজেণ্টেল প্ৰলিফাৰেশ্যন। সেইটো আপোনালোকৰ ইণ্টাৰনেল ছিকিউৰিটি যিখন GS পেপাৰ, ইণ্টাৰনেল ছিকিউৰিটি বুলি নহয়, ছিকিউৰিটি যিটো আছে, ছিকিউৰিটি যিটো GS পেপাৰ 3 আছে তাত আহিব পাৰে। আকৌ এইটো চাউদি আৰবিয়া পাকিস্তানৰ পেকখনে ইণ্ডিয়াৰ ওপৰত বা গ্ল'বেল ৰিজিমৰ ওপৰত বা গ্ল'বেল অৰ্ডাৰৰ ওপৰত কি ধৰণৰ প্ৰভাৱ পেলাব সেইটো আপোনাৰ GS পেপাৰ 2ত আহিব পাৰে। এইটো ইম্পৰ্টেণ্ট হয়। আৰু ইয়াত যিটো ৰিলিজিয়াছ আৰু কালচাৰেল টাই আপ আছে, বিকজ চাউদি আৰবিয়া সুন্নী, পাকিস্তানো সুন্নী ডমিনেটেড ইছলামিক এখন ৰিপাব্লিক হয়। গতিকে এওঁলোকৰ মাজত যিটো কালচাৰেল হোমোজিনিটি আছে বা টাই আপ আছে, সেইটো এখন কেনেকৈ আজিৰ দিনত এখন পেক্ট বা এখন এগ্ৰিমেণ্টৰ এটা ফেক্টৰ হ'ব পাৰে, সেইটো আপুনি কালচাৰত মানে GS পেপাৰ 1ত আপুনি লিখিব পাৰে। বুজি পাইছেনে? ঠিক তেনেকৈ GS পেপাৰ 4ত আপুনি লিখিব পাৰে এইটো কিমান যুক্তিসংগত আজিৰ দিনত। বুজি পাইছেনে? গতিকে সেইটো আপুনি এথিক্সত লিখিব পাৰে। অ'কে। Main arguments and substantive যিকেইটা পাৰ্ট আছে of the article is that the central argument of the article is that the formalization of the Saudi-Pakistan Defense Pact marks a significant strategic shift in West Asia.
কাৰণ কি ৱেষ্ট এছিয়াত আগতে এনেকুৱা আছিলে যে তিনিখন কাণ্ট্ৰি আছে যি তিনিখন কাণ্ট্ৰি সদায় ৰাইভেলৰি ষ্টেটত থাকে এখন হৈছে ইজৰাইল ধৰ্মৰ কাৰণে দে আৰ জিউছ এখন হৈছে চাউদি আৰবিয়া সুন্নি ডমিনেটেড ইছলামিক অট'ক্ৰেটিক বা অথৰিটেৰিয়ান ৰুল আৰু এখন হৈছে ইৰাণ হৈছে আকৌ শিয়া ইছলামিক অথৰিটেৰিয়ান এতিয়া ইয়াৰ ভিতৰতে এই তিনিখনৰ লগত কি হৈছে যুদ্ধ বা ডিছএগ্ৰিমেণ্ট মনোমালিন্য মাজতে আব্ৰাহাম একৰ্ডখন হৈছিলে যি দুখনে ইজৰাইল আৰু চাউদি আৰবিয়াক অকণমান ক্ল'জত আনিছিলে কিন্তু সেইখন যিহেতু বহুত বেছি ছাকচেছফুল নাই হোৱা এতিয়া দিনত বিকজ ইজৰাইল হেজ এটেক পেলেষ্টাইন হোৱাট ইজ পেলেষ্টাইন ইট ইজ এগেইন এ ইছলামিক ষ্টেট চ' গতিকে চাউদি আৰবিয়া ইজ নেচাৰেলি ডিছকমফৰ্ট উইথ ইজৰাইল যে তোমালোকে ইছলামিক এখন কাণ্ট্ৰিৰ লগত যুদ্ধ আছে চ' আকৌ এই তিনিখন কাণ্ট্ৰি কি হ'ল চাউদি আৰবিয়া ইৰাণ আৰু ইজৰাইল এটা ট্ৰায়েংগুলাৰ ৰাইভেলিৰিত তেওঁলোক ফচি আছে বিকজ অফ চাম ৰিলিজিয়নটো এটা ফেক্টৰ হয় এনেকুৱা নহয় যে অকল ৰিলিজিয়ন ইয়াত ষ্ট্ৰেটেজিক ফেক্টৰো আছে ইয়াত ডিফেন্স ফেক্টৰো আছে ইয়াত কালচাৰেল ফেক্টৰো আছে ইয়াত পলিটিকেল ফেক্টৰো আছে সকলো ধৰণৰ আছে অ'কে এতিয়া এই তিনিখনৰ মাজত ইজৰাইল ইজ এ নিউক্লিয়াৰ ষ্টেট মানে তেওঁলোকৰ ওচৰত নিউক্লিয়াৰ এনাৰ্জি আছে এইটো হয় যে এইটো ৰিকগনাইজ নাই পোৱা ইৰাণৰ ওচৰত নিউক্লিয়াৰ আছে নে আছে এই তিনিখনৰ মাজত দুখন মানে ইজৰাইল আৰু ইৰাণ এই দুইখনৰ নিউক্লিয়াৰ এনাৰ্জি আছে কিন্তু চাউদি আৰবিয়াৰ ওচৰত নিউক্লিয়াৰ এনাৰ্জি নাছিলে কিন্তু ইউ এছ এ তেওঁলোকৰ ওচৰত কি দিছিলে এচুৰেঞ্চিটো আছে ইনডাইৰেক্টলি আছিলে কিন্তু ডাইৰেক্টলি নাছিলে এতিয়া কি হৈছে এতিয়া সেই বস্তুটো এক্সটেণ্ড হ'ল বিকজ অফ দিছ পাকিস্তান কাৰণ কি পাকিস্তানৰ পেকখনৰ পৰা এইটো ডাইৰেক্টলি ওলোৱা গ'ল যে চাউদি আৰবিয়া ইজ অলছ' নাও এ নিউক্লিয়াৰ ষ্টেট ইনডাইৰেক্টলি বুজি পাইছেনে চ' গতিকে ইয়াত এটা পাৱাৰ যিটো আপুনি ট্ৰায়েংগল লিখিছে ইয়াত যিটো এটা পাৱাৰ বেলেঞ্চ আছিলে সেইটো আৰু অলপ কি হৈছে দৃঢ় হৈছে বা সেইটো আৰু অলপ টুইষ্টেড হৈছে ইয়াত যিটো ষ্ট্ৰেটেজিক শ্বিফ্ট আছিলে সেইটো আমি ইয়াত দেখিছোঁ ইটছ ন' লংগাৰ জাষ্ট এন ইনফৰ্মেল আণ্ডাৰষ্টেণ্ডিং বাট এ বাইণ্ডিং কমিটমেণ্ট দ্য ছাবটেণ্টিভ পইণ্টছ ছাপৰ্টিং দিছ আৰ্গুমেণ্ট আৰ দ্য ডিক্লাইনিং ইউ এছ হেজিমনি গতিকে ইউ এছৰ যিটো হেজিমনি আছিলে ইন ৱেষ্ট সেইটো কমি গ'ল কাৰণ কি আগতে চাউদি আৰবিয়াই সেই পেকখন বা তেনেকুৱা ধৰণৰ এগ্ৰিমেণ্ট এটা ইউ এছৰ লগত আছিলে Saudi Arabia is actively diversifying its security alliances because it's growing doubts about the reliability of the US security guarantees. The US is perceived as a disengaging from the region. বুজি পাইছেনে চ' গতিকে ইউ এছ এ লাহে লাহে ৱেষ্ট এছিয়াৰ পৰা উইড্ৰ কৰিছে কেলৈ কাৰণ কি আপুনি লিখিছে যে আফগানিস্তানৰ পৰা উইড্ৰ কৰিলে চ' গতিকে তেওঁলোকে ভাবিছে যে ইউ এছৰ যিটো পলিচি হৈছে সেইটো হৈছে যে গ্ৰেট মেক আমেৰিকা গ্ৰেট এগেইন চ' গতিকে তেওঁলোকে নিজৰ ডিফেন্স এক্সপেণ্ডিচাৰটো কমাই আনি আছে নেটৰ ক্ষেত্ৰতো দুৰ্বল কৰিছে ইউৰোপিয়ান কাণ্ট্ৰিখিনিক কৈছে যে তোমালোকে নিজৰ ডিফেন্স এক্সপেণ্ডিচাৰটো বঢ়োৱা জাপানক কৈছে যে আমি তোমালোকৰ ৰক্ষণাবেক্ষণ দি থাকিব নোৱাৰোঁ চ' গতিকে ইউ এংগেজ বা ইউ স্পেণ্ড more on your own security, we will not provide any guarantees. Okay. So the US hegemony to কমি গৈছে search for a nuclear umbrella. So the US or বা যেহেতু hegemony to কমি গৈছে so the এটা nuclear umbrella বিচাৰি আছে যে কাৰ পৰা আমি সেইটো বস্তু ব্যালেন্স কৰিম কাৰণ কি Saudi Arabia is well recognized that তেওঁলোকে এইটো জানে যে Saudi Arabia লগত যাৰ ধৰি লওক rivalry আছে Israel and Iran both are nuclear powers. So তেওঁলোকে সাস্টেইন কৰিব নোৱাৰিব যদি তেওঁলোকৰ ওচৰত তেনেকুৱা এটা এছুৰেঞ্চ নাথাকে বুজি পাইছেনে আফটাৰ উইথড্ৰয়িং দ্য US Saudi Arabia cannot assure their security and their defense without having a comes under a nuclear umbrella আৰু তেওঁলোকৰ লগত যিটো একদম ক্লোজত থকা নিউক্লিয়াৰ আমব্ৰেলা আছিল সেইটো পাকিস্তান আছিলে কাৰণ কি ইণ্ডিয়া নিদিয়ে কাৰণ কি ইণ্ডিয়া কথাটো আছে যে ইণ্ডিয়া নিজৰ কাৰণে কি আছে যে যিখিনি ধৰি লওক নিউক্লিয়াৰ এনাৰ্জি আছে তেওঁলোকে আমাৰ ইণ্ডিয়া কমিটমেণ্টটো হৈছিলে উই উইল নট এক্সপৰ্ট আৱাৰ নিউক্লিয়াৰ এনাৰ্জি ফৰ এনি ডেষ্ট্ৰাকটিভ পাৰ্পজ চ' গতিকে এইটো এটা প্ৰিন্সিপাল ৱেত আমি নিউক্লিয়াৰ এনাৰ্জি যিটো ধৰি লওক আমাৰ
গোটেই ডক্ট্ৰিনটো চলাই আছোঁ চ' গতিকে তেওঁলোকৰ ওচৰত চাউদি আৰবিয়াৰ ওচৰত আৰু বেলেগ আৰু অপশ্যন নাছিলে কাউণ্টাৰিং ৰিজনেল থ্ৰেটছ দ্য পেক্ট ইজ এ ডাইৰেক্ট ৰেছপন্স টু ৰাইজিং ৰিজনেল থ্ৰেটছ particularly from the Iran যেটো আমি কৈছোঁ and its proxies with the Houthis rebels in Yemen কাৰণ কি চাউদি আৰবিয়া যদি এইখন হয় এইখিনিতে য়েমেনখন আছে আৰু এইফালে আছে ধৰি লওক এখন ইৰাণ এতিয়া ইৰাণে ডাইৰেক্টলি এটেক নকৰে ইৰাণে ফাণ্ড দিয়ে কাক দিয়ে য়েমেনক দিয়ে একচুৱেলি য়েমেনি গভৰ্ণমেণ্টক নিদিয়ে য়েমেনি ৰেবেল গ্ৰুপ এটা আছে সেই ৰেবেল গ্ৰুপটোৰ নাম আছে হাউথিছ সেই হাউথিছক পইচা দিব কোনে দিব ইৰাণে দিব যে তহঁতি এটেক কৰ কাক এটেক কৰ চাউদি আৰবিয়াক চ' গতিকে চাউদি আৰবিয়াই সেইখিনি কথা জানে চ' গতিকে ঠিক তেনেকৈ মুছলিম ৱৰ্ল্ড এজ এ ডেটাৰেঞ্চ চ' গতিকে ইয়াত কি হৈছে ৰিজনেল থ্ৰেট যিটো আমি অলৰেডি কৈছোঁ যে প্ৰক্সিজ লাইক দ্য হাউথিজ ইন দ্য য়েমেন অলছ' হেভ এ ডেমনষ্ট্ৰেটেড কেপেবিলিটিজ অফ স্কিপিং ডিপ ইন টু দ্য চাউডিয়ান টেৰি চ' তেওঁলোকে সেইটো বস্তু অলৰেডি দেখুৱাইছে ভয় খুৱাইছে যে তোমালোকৰ একদম ভিতৰলৈকে আমি কি হয় মিছাইল মাৰিব পাৰোঁ shift to regional self-reliance. The agreement signifies a broader trend where regional powers are taking security into their own hands rather than depending solely on external superpowers. So, গতিকে নিজৰ ডিলটো সদায় কি কৈছে যে ৰিজন এটাৰ ভিতৰতে তেওঁলোকে ডিপেণ্ডেঞ্চি এটা ৰাখিছে ইউ এছটো বহুত দূৰৰ হয় তেওঁলোকৰ ওপৰত ডিপেণ্ডেঞ্চি এটা ৰখাতকৈ ওচৰৰে যদি ৰিজনেল পাৱাৰ এটাৰ লগত ডিপেণ্ডেঞ্চি ৰাখে যেনেকৈ ধৰি লওক আমি নেপালৰ কথাত যদি কওঁ যে নেপালে বেছিকৈ ৰিলাই কৰিছে অন চাইনা ইনষ্টিড অফ ৰাছিয়া চৰি ইউ এছ ঠিক তেনেকৈ ভূটান অন ইণ্ডিয়া গতিকে এইখিনি বস্তু আমি ট্ৰেণ্ডটো দেখিছোঁ ইমপ্লিকেশ্যনছ ফৰ ইজৰাইল নৰ্মেলাইজেশ্যন দিছ পেক কমপ্লিকেটেড দ্য ইউ এছ ব্ৰকেন আব্ৰাহাম একৰ্ডছ যিটো আমি ক'লোঁ while Saudi Arabia is open to the normalizing ties with Israel this independent security agreement gives it more leverage and signals it won't be rushed especially without a resolution to the Palestine issue India's delicate position to কি হ'ব এতিয়া এনেকুৱা এটা মুহূৰ্তত কাৰণ কি ৱেষ্ট এছিয়া আমি কৈছোঁ যে তিনিখন দেশ একদম ওচৰাওচৰি তিনিখনৰ লগত কি আছে যুদ্ধ বা যুদ্ধ নহ'লেও মনোমালিন্য ৰাইভেলৰি কম্পিটিটৰ প্লাছ প্ৰক্সি ৱাৰ ইৰাণে খুব বেছি প্ৰক্সি ৱাৰ চলাই আছে চাৰিওফালে য়েমেনত থ্ৰু দ্য হাউথিজ লেবাননত থ্ৰু দ্য চাম আদাৰ গ্ৰুপছ গতিকে এইটো ইৰাণৰ টেকটিক্সে যেনেকৈ পেলেষ্টাইনত থ্ৰু দিছ গাজা হামাছ গতিকে এইটো ইৰাণৰ টেকনিক্সে হয় So India is কি কৰিব এনেকুৱা এটা সিচুৱেশ্যনত the pact represents a complex challenge it necessitates a careful balancing act to maintain strong ties with the key partners like the Saudi Arabia Israel and Iran যিটো আমি মাত্ৰ ক'লোঁ while being wary of Pakistan gaining greater strategic depth so গতিকে আমি এইটো কেতিয়াও নিবিচাৰোঁ যে পাকিস্তানে এটা ৰোল প্লে কৰক বহুত ডাঙৰ ৰোল প্লে কৰক ৱেষ্ট এছিয়াত কাৰণ কি যদি পাকিস্তানে ৰোল প্লে কৰিলে ইণ্ডিয়াৰ স্কোপটো কমি যাব চ' গতিকে ইণ্ডিয়া এইটো বিচাৰে যে যদিও পাকিস্তান আছে কিন্তু ৱেষ্ট এছিয়াই বেছিকৈ এজ এ বেলেঞ্চিং পাৱাৰ ইণ্ডিয়াক ইউজ কৰক বা ইণ্ডিয়া তাত বেছিকৈ বেলেঞ্চিং পাৱাৰটো ইউজ হওক যে কেনেকৈ এই তিনিখন দেশৰ মাজত নিউট্ৰেলাইজেশ্যনটো মেইনটেইন কৰিব সেইটো ইণ্ডিয়াই যাতে বেছিকৈ মেডিয়েট কৰক সেইটো বেছিকৈ বিচাৰোঁ আৰু ইণ্ডিয়াৰ কাৰণে ৱেষ্টটো বহুত ইম্পৰ্টেণ্ট কেলৈ কাৰণ কি একটো প্ৰথম কথাটো হৈছে যে দ্য এনাৰ্জি চিকিউৰিটি আমি আজিও ইকনমিক ছাৰ্ভে কি কৈছে যে আমি এতিয়ালৈকে এইটো ষ্টেজ পোৱাগৈ নাই যে আমি কমপ্লিটলি ৰিনিউৱেবল এনাৰ্জিলৈ শ্বিফ্ট কৰিব পাৰোঁ কিন্তু শ্বিফ্টটো গ্ৰেজুৱেল হ'ব বাই 2070 বা 2050 কিন্তু আৰু 20 বছৰ আমি কি কৰিম ফজিল ফুৱেলছৰ ওপৰতে প্ৰিডমিনেণ্টলি ডিপেণ্ড কৰিম ফৰ আৱাৰ গ্ৰোথ এণ্ড প্ৰডাকশ্যন চ' যদি আমি ফজিল ফুৱেলছৰ ওপৰতে ডিপেণ্ড হওঁ তেতিয়াহ'লে ৱেৰ দ্য ফজিল ফুৱেলছ আৰ কামিং ফ্ৰম দ্য ৱেষ্ট whether it is from Iran, whether it is from Qatar, whether it is from Saudi Arabia, এইবিলাকৰ পৰা আহিব লাগিব চ' গতিকে এনাৰ্জি চিকিউৰিটিৰ কাৰণে ৱেষ্টটো ইম্পৰ্টেণ্ট ছেকেণ্ড হৈছে যে ষ্ট্ৰেটেজিক ইম্পৰ্টেণ্টটো আছে যে পাকিস্তানক আমি কি কৰিব লাগিব যে তাত সেই ৱেষ্ট এছিয়াত পাকিস্তানৰ ডমিনেঞ্চটো কমাবৰ কাৰণে আমি ৱেষ্ট এছিয়াৰ লগত ভাল হ'ব লাগিব যদি আমি ভাল নহওঁ তেতিয়াহ'লে পাকিস্তানে তেওঁলোকৰ লগত ভাল হয় আমাৰ ওপৰত আৰু বেছি কি কৰিব পাৰে এটেক কৰিব পাৰে ছেকেণ্ড হৈছে আৰু থাৰ্ড হৈছে কি যে ৱেষ্ট এছিয়া ইজ এ উইণ্ড' or gateway to India's attempt to access the European market
especially through the Eastern European and through the East Europe, opening its way to the entire Europe. So গতিকে ইণ্ডিয়াৰ যিটো মিডল ইষ্ট ইউৰোপিয়ান কৰিডৰ আছে সেইটো থ্ৰু ৱেষ্ট এছিয়াই যাব আৰু কোনো উপায় নাই চ' গতিকে ইণ্ডিয়াই যদি ইউৰোপৰ মাৰ্কেটখন ল'বলৈ হয় তেতিয়াহ'লে ৱেষ্ট এছিয়া থ্ৰুৱেদিয়ে যাব লাগিব চ' গতিকে এইকেইটাৰ কাৰণে ৱেষ্ট এছিয়া বহুত ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে আমাৰ পিপুল টু পিপুল কানেক্ট আছে ধৰি লওক চাউথ আৰবিয়া কাটাৰ এইবিলাকত বহুত ইণ্ডিয়াৰ মানুহ স্পেচিয়েলি কেৰেলা বহুত মানুহে তাত কি কৰিছে কাম কৰি আছে চ' গতিকে আমাৰ ডায়াস্পৰা পলিটিক্সটো জড়িত হৈ আছে ডায়াস্পৰা ইণ্টাৰেষ্টটো জড়িত হৈ আছে চ' গতিকে এইখিনিৰ কাৰণে আমাৰ ৱেষ্ট এছিয়াটো বহুত ইম্পৰ্টেণ্ট হয় চ' এতিয়া ইণ্ডিয়াই সেইটো কেনেকৈ মেইনটেইন কৰিব চাউথ আৰবিয়াক কেনেকৈ এইটো কনভিন্স কৰিব যে ৰিলায়িং অন পাকিস্তান ইজ নট এ গুড অপশ্যন চ' গতিকে ৰিলায়েণ্ট অন আছ চ' গতিকে আমি আপোনালোকক ধৰি লওক তেনেকুৱা ধৰণৰ ছিকিউৰিটি প্ৰভাইড কৰিব নোৱাৰিম because India cannot export or guarantee any nuclear deal like that but we can convince them so গতিকে সেই ধৰণৰ আমি কাম কৰিব পাৰোঁ বা তাত যিটো নিউক্লিয়াৰ বা তাৰ যিটো ৰাইভেলিটি আছে এই ৰাইভেলিটিটো কমোৱাৰ এটা আমি স্ক'প বনাই দিব পাৰোঁ চ' গতিকে ইয়াত কৈছে ই নেচেচিটেটছ এ কেয়াৰফুল বেলেঞ্চ চ' গতিকে এইখিনি যাতে কওঁ যে পাকিস্তানে যাতে গ্ৰেটাৰ ডেপ্থ নাপায় চ' গতিকে এইখিনি আমাৰ প্ৰথম আৰ্টিকলটোত ইমানখিনি আছিলে চ' গতিকে ইয়াত হিষ্টৰিকেল গোটেই বেকগ্ৰাউণ্ডটো দিছে যে কেনেকৈ ইকনমিক মিলিটাৰী নেক্সাছটো কেনেকুৱা আছিলে চেলেঞ্জেছ কি আছে ইনক্ৰিজিং ছেক্টৰিয়েন টেনশ্যনছ ৰিস্ক অফ এণ্ট্ৰাপমেণ্ট ৰিজনেল আৰ্ম ৰেভ কমপ্লিকেশ্যন অফ US পলিচিছ ইণ্ডিয়া ষ্ট্ৰেটেজিক ডাইলেমা কি টাৰ্ম কিছুমানৰ এক্সপ্লেনেশ্যন দিছোঁ ইয়াত সৰি ডাইমেনশ্যনছ প্ৰভাইড কৰিছোঁ আৰু লিংকেজ দিছোঁ আপোনালোকে NCERT ক'ত কিতাপত এনেকুৱা বস্তু পাব আৰু ৱে ফৰ এটা দিছে যে ইণ্ডিয়া কি কৰিব লাগিব ষ্ট্ৰেটেজিক হেজিং এই ৱৰ্ডটো ইউজ কৰিব দিছ ইজ এ কি ৱৰ্ড ষ্ট্ৰেটেজিক হেজিং চ' ইণ্ডিয়া শুড এডপ্ট এ মাল্টি-প্ৰন ষ্ট্ৰেটেজি অফ ষ্ট্ৰেটেজিক হেজিং ডিপেনিং এংগেজমেণ্ট উইথ দ্য চাউথ আৰবিয়াৰ লগত যদি আমাৰ এংগেজমেণ্টটো বহুত ডিপ হয় যাতে পাকিস্তানৰ স্ক'পটো কমি যায় মেইনটেইনিং এ ৰবাষ্ট ডায়লগ উইথ ইৰাণৰ লগত যাতে আমি ভাল ডায়লগ কৰিব পাৰোঁ যাতে ইৰাণ আৰু ইৰাণে নিজৰ যিখিনি নিউক্লিয়াৰ এনাৰ্জি ইউজ কৰি আছে বা যিটো ট্ৰান্সপাৰেঞ্চি ৰখা নাই বা তেওঁলোকে এইটো একিউজিশ্যন এটা আছে যে দে আৰ ডাইভাৰ্টিং দেয়াৰ ফৰেইন ইম্পৰ্টছ অফ নিউক্স অৰ ইউৰেনিয়াম ইনটু দেয়াৰ ডিফেন্স পাৰ্পছ সেইটো যাতে আমি ঠিক কৰিব পাৰোঁ তেনেদৰে ষ্ট্ৰেংথেনিং ছিকিউৰিটি পাৰ্টনাৰশ্বিপ উইথ দ্য পাৱাৰ্ছ So, bolstering India's own capabilities, promote a vision of inclusive regional security. So, okay, let's move ahead. Okay, so next article it is about is it feasible to blend isobutanol and diesel. So, ethanol ethanol blends with petrol. And isobutanol it can be blended with diesel বুজি পাইছেনে এতিয়া এইটো আৰু এইটো মাজত এটা ৰাইভেলিটি হৈছে কেলে কাৰণ কি একেখিনি যিখিনি বস্তু আছে ৱেষ্ট যিখিনি আছে সেইখিনি বস্তু পায় এইটো বনাব পাৰে এইটো বনাওঁতে কি প্ৰব্লেম আহিছে যে হয় পেট্ৰলৰ লগত ব্লেণ্ড কৰি দিয়াৰ কাৰণে আমাৰ কি প্ৰব্লেম আহিছে যে যিটো ধৰি লওক মাইলেজ আছে এইটো কমিছে তাৰ যিটো ধৰি লওক নকিং আছে এইটো বেছি হৈছে ইঞ্জিনত অলপ প্ৰব্লেম আহিছে ৰেচিডিউজ পৰি গৈছে মেইনটেনেন্স খৰচ বাঢ়িছে এইখিনি কথা আমি কৈছোঁ চ' কিন্তু সেইখিনি এডভান্টেজ আছে ইন আইচোবিউটানল ইয়াত কৈছে যে আইচোবিউটানল এজ এ ব্লেন্ডিং এজেণ্ট ফৰ ডিজেল fuel in India. This discussion stems from the government's push for alternative fuels to reduce the crude oil import dependency and achievement of net zero emission by 2070. And ki diesel opa atakke beshi pollution. So to diesel চালিত যিবোৰ ট্ৰাক আছে ডিজেল মুঠতে সাংঘাতিক ধৰণৰ পলিউশ্যন এজেণ্ট হয় পেট্ৰলটো ৰিফাইন কৰাৰ পিছত একচুৱেলি মানে ডিজেলটো ৰিফাইন কৰাৰ পিছত পেট্ৰল হয় চ' গতিকে পেট্ৰলত ইম্পিউৰিটিজ কমি যায় যিমানে ৰিফাইন কৰিব সিমানেই ইম্পিউৰিটিজ কমি যায় আৰু সেইবোৰ পেট্ৰল এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি হয় কিন্তু ডিজেলটো লেতেৰা হয় চ' গতিকে ডিজেলটো যেতিয়া চলাব তেতিয়া সাংঘাতিক ধৰণৰ পলিউশ্যন ওলাব পলিউটেণ্ট এজেণ্ট বহুত আছে ছালফাৰ ডাই অক্সাইড নাইট্ৰছ অক্সাইড আছে কাৰ্বন মনক্সাইড ওলাব মিথেন ওলাব চ' গতিকে এইখিনি বস্তু আছে চ' গতিকে ইয়াত কৈছে যে প্ৰডাকশ্যন মেথডৰ কথাও কৈছে
আইচোবিউটানল এজ এ সুপিৰিয়ৰ অল্টাৰনেটিভ ইয়াত কৈছে যে ইথানলতকৈ ই বেছি ভাল হয় দ্য ডিছকাশ্যন অৰিজিনেট ফ্ৰম দ্য প্ৰিমাইচেছ ডেট দ্য আইচোবিউটানল মাইট বি বেটাৰ সুইটেবল ফৰ দ্য ব্লেণ্ডিং দেন এ ইথানল which has been the focus of the India's biofuel policy so far. গতিকে প্ৰডাকশ্যন মেথডটো কি কৈছে যে একেখিনি বস্তু পায় যেনেকৈ ধৰি লওক চুগাৰ কেইন জুচ হওক চিৰাপ হওক মলেচেছ হওক এইবিলাক বস্তু পাই কি হয় একচুৱেলি আইচোবিউটানলটো মানে বনায় খালি ইয়াতে ডিফাৰেঞ্চটো হৈছে যে এটা জেনেটিকেলি ইঞ্জিনিয়াৰ্ড মাইক্ৰ'বছ আছে সেই মাইক্ৰ'বছখিনি সেই লিকুইডখিনিক যেতিয়া দি দিয়ে তেতিয়াহ'লে ই কি হয় বিউটানলটো প্ৰস্তুত কৰে এনেই ধৰি লওক এইখিনি যেনিবা দ্ৰব্য আছে এই দ্ৰব্যখিনি যেতিয়া আমি ফাৰ্মেণ্ট কৰিম তেতিয়াহ'লে একচুৱেলি ইহঁতি দিব লাগিছিলে কি ইথানল যেনেকৈ বেম্বো পৰা আমি বনাইছোঁ কিন্তু এইখিনিত আমি কি দি দিলোঁ এড কৰি দিলোঁ কিছুমান বেক্টেৰিয়া দি দিলোঁ এতিয়া সেই বেক্টেৰিয়াখিনি কি কৰিব কিছুমান বণ্ডিং চেঞ্জ কৰি দিব আৰু সেই বণ্ডিংটো চেঞ্জ কৰি দিয়াৰ কাৰণে ই কি প্ৰস্তুত হৈ যাব আইচোবিউটানল বুজি পাইছেনে চ' গতিকে এতিয়া বিউটানল প্ৰস্তুত হৈ যাব চ' গতিকে সেই বেক্টেৰিয়াটো দি পেলাই আমি কি কৰোঁ একেখিনি বস্তু পৰা এতিয়া আমি আইচোবিউটানল বনাব পাৰোঁ যিটো বস্তু আমি ডিজেলৰ লগত মিক্স কৰিব পাৰোঁ বুজি পাইছেনে চ' গতিকে প্ৰচিডিঅ'ৰটো একেটাই হয় চ' গতিকে এডভান্টেজেছ ফৰ দ্য ইথানল চ' গতিকে হায়াৰ ফ্লেচিং পইণ্ট আছে চ' মানে পটককৈ নজ্বলে ফ্লেচিং পইণ্টটো ওপৰত থকা মানে কি যে খুব পটককৈ জুই নালাগে কেলৈ কাৰণ কি আমি কৈছোঁ যে যিমানে পিউৰিফাই কৰিম সিমানে এতিয়া পেট্ৰলটো পটককৈ জ্বলে বুজি পাইছেনে তাৰ ফ্লেচিং পইণ্টটো বহুত কম হয় কিন্তু ডিজেলটো ইমান পটককৈ নজ্বলিব জ্বলিব কিন্তু তাৰ ফ্লেচিং পইণ্টটো অকণ কম হয় চ' গতিকে ই ছেফ হয় যদি ফ্লেচিং পইণ্ট কম থাকে মানে পটককৈ নজ্বলে ট্ৰেন্সপৰ্টেশ্যনৰ কাৰণে সুবিধা হ'ব এক্সিডেণ্ট কম হ'ব কিন্তু যদি হাই ফ্লেচিং পইণ্ট হয় ইথানল হাই ফ্লেচিং পইণ্ট পটককৈ জ্বলি যাব বুজি পাইছেনে ছেকেণ্ড হৈছে যে লোৱাৰ ভেপাৰ প্ৰেছাৰটো কম হোৱাৰ কাৰণে ভলিটিলিটি কম হয় চ' ই পটককৈ উৰি নাযায় বা নষ্ট নহয় ৱেষ্ট নহয় চিগনিফিকেণ্ট চেলেঞ্জেছ এণ্ড ডিজেল ব্লেণ্ডিঙৰ কথা কৈছে যে লোৱাৰ চিটেইন নাম্বাৰ ইঞ্জিন কম্পেটিবিলিটিৰ কথা কৈছে এক্সপাৰ্ট that the blending more than 10% isobutanol could have an adverse impact on the engines not specifically designed for it so গতিকে বেছিকৈ আমি আকৌ ইউজ কৰিব নোৱাৰোঁ মানে ব্লেণ্ড কৰিব নোৱাৰোঁ যেনেকৈ এতিয়া ইথানল একেখিনি ইঞ্জিনতে আমি বহুত বেছি পৰিৱৰ্তন নকৰাকৈ ইথানল 20লৈকে আমি কি কৰিছোঁ ব্লেণ্ড কৰিছোঁ সেইটো বহাবও পাৰোঁ চ' গতিকে সাংঘাতিক মানে ইঞ্জিনৰ পৰিৱৰ্তন কৰিবলগীয়া হোৱা নাই ইন কেছ অফ ইথানল কিন্তু আইচোবিউটানলত মানে খুব বেছিকৈ ব্লেণ্ড কৰিলে আপোনাৰ ইঞ্জিন বেয়া হৈ যাব 20% যদি আইচোবিউটানল ব্লেণ্ড কৰি দিয়ে ডিজেলৰ লগত তেতিয়াহ'লে ইঞ্জিনটো বেয়া হৈ যাব মিটিগেশ্যন ৰিকুৱাৰ্ডৰ কথা কৈছে যে কণ্ট্ৰেক্টেড অৰ দ্য ল' অক্টেন নাম্বাৰ আনাডাৰ ছাবষ্টেঞ্চ লাইক দ্য বায়'ডিজেল might need to be added to the blend which adds complexity and cost need for the Indian context studies Tailor studies are crucial to understand the blend impact on an Indian vehicle. So, the vehicle impact ta hoibo kintu e besi mane volatility kom so gotike e besi safe hoy risk kom ase so gotike hekane ami etu ponthao lobo paro etu kotha koise je ami okol ethanol opor jur ni di pelai ethanol logote isobutanol tu ami add koribo paru diesel karon ki diesel opor bahut besi pollution ase overall amar kotha to hoise je green energy ami prostut koribo lage বুজি পাইছেনে ৱে ফৰৱাৰ্ডটো দিছে যে কণ্ডাক্ট কম্প্ৰিহেনচিভ পাইলট ষ্টাডিজ ফ'কাছ অন R&D গতিকে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিব লাগিব তেতিয়া আমি কি কৰিব পাৰিম যে নতুন যিবোৰ পদ্ধতি আছে এই নতুন পদ্ধতিটোত থকা যিখিনি উইকনেছেছ আছে এইখিনি আমি দূৰ কৰিব পাৰিম গতিকে আজিৰ কাৰণে ইমানে আছিলে হোপ যে ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ